আজি ভাত নাপাবা বাবলু। আপনি সার ঘর থাকি সারকে ভাত নিদি বলে কইছে যে? সার যে এখন ঘরের মালিক সেই কথাটা এতিয়ালৈকে প্রমাণ হওয়া নাই। ভাগাল লাগছি বহুত, ইমান দেউচি পাগলা কর দিছি নলবাৰী পি। তোক নলবাৰী পৰা কেতিয়া ধরালো? মই দাউরা নাই। এই ইয়াতে কমার্সৰ কোনোবা প্লেয়ার আছে নেকি? নাই। এতিয়াহলে মই ক্যালকুলেটর ইউজ করব পাইম নেকি? নোৱাৰিবা। দীপিকা পাডুকন কামত নাহিল জাডুকন দিদিকান। পুরা কর দিয়া, চেক কর লো সাও কোন মান গুটে তো ঘামি গল সা। পারিলে পারি গলা পুরা শুদ্ধ মূল শুদ্ধ করলে ফসিবি। চাও পেপার খন চাও ফাটি যাব। ডাইনিং রুম লে আহক। চাও একে পাছে কিমান? 15 দুয়ে তিনিয়ে 23। এইটো এইটো কাষত কি চিন আছে? ক্ৰছ চিন। বাৰু এই আঠে পাছে? আঠে পাছে 13 মিটাৰ। মিটাৰটো ক'ৰ পৰা আহিল? ইম্প্ৰভাইজ কৰি দিলোঁ অকণমান। অংকটো ইম্প্ৰভাইজ। এইটো নাৰিকলটো ক'ৰ পৰা কৰিল? এই বিজনেছো মাইণ্ডত চলি থাকে যে, কেৰেলাত নাৰিকলৰ বেপাৰ কৰিছিলে যে, আৰু বাহিৰে বাহিৰে থকা যে তেওঁ দেউতা অংকবোৰ বাহিৰে বাহিৰে কৰিলে, নেওতাৰ ভিতৰলৈ নোসোমাল নোসোমাল। হয়, ই মোৰ দাদায়ে হয়। আগতে পঢ়াত যিমান গাধ আছিল এতিয়াও একেই আছে। অংক ইম্প্ৰভাইজ কৰাৰ কাৰণেইতো দেউতাই তাক পিটিছিল। চাল এৱাই পেলাইছিল। দাদাক তুমি বিশ্বাসত ল'ব পৰা নাই ন? খুৰাৰ কিবা চাল যেন লাগিছে ন তোমাৰ? কি হ'ল, কিবা এটা সুধি আছোনে নাই? তোমাৰ ককাইৰ টেনচনত নাই মই। তুমি তাক দাদা বুলি মানিলা যেতিয়া হৈ গ'ল। এই ঘৰটোতো তোমাৰেই, প্ৰপাৰ্টিও তোমাৰ, চ' সিদ্ধান্তটো তোমাৰেই হ'ব। তেতিয়াহ'লে মুখখননো কিয় ফুলাই আছা তুমি? এই গোপাল যে আবেলিৰ পৰা ঘৰত নাই সেইটো জানা? আৰে গোপাল আকৌ ক'ত গ'ল? নাজানো, দৌৰি ঘৰৰ পৰা ওলাই গুচি গৈছে। ময়ো গ'লোঁ পিছে পিছে, গণেশগুৰিলৈকে পালোঁ, কিন্তু নাই। ঘৰত চবতে চালা তুমি? বাকী নাই চাবলৈ। ক'ত বা গ'ল? গোটেইখন দৌড়াইছো মোক গণেশগুৰিলৈকে। থ্যাংক ইউ ভণ্টি, তই যে মোক চিনি। সীমা পালে খুপনি পুতি দিয়ে। এইটো খুঁটা ভাঙিম মই আজি, এই খুঁটা ভাঙিম মই আজি, খুঁটা ভাঙি পেলাব। এতিয়া বাচিব লাগে। বেলেগক সীমা পালে তাত পোট খাবলৈ য'তে আছে তাতে ভাঙিম। যোৱা যোৱা যোৱা। জীৱাজ্ঞা মহাৰাণী। মহাৰাণী
কুটকুটি মাছাজ আচ্ছি তরাছে বে জব মে মুম্বাই মে থা না অসমীয়াতে কক নেকি আমি দুটাহে আছো ঠিক আছে দে আকো তো বহি দিলি যে অ আপোনাক হোল বডি মাসাজ কৰি দিলো এটা মুক দিয়ক গেজু নচলিব আকো মই তোক মালিশ কৰিব লাগে আহ ককাইদেউ আপুনি আগতে মুম্বাই চেলুনত আধি দিছিলে ন বঢ়িয়া ককাইদেউ মই ধেমালি কৈছা মুম্বাই জহাখনো নহয় নেফালিব ঘৰত বেলেগ মানুহো আছে তেৰা নাম কিয় থাবে মহাদেৱ তোৰে নামটোৱে তোক আজি বচাই দিলেও বাচা নহ'লে মালিকক এনেকুৱা ব্যৱহাৰ কৰাৰ কাৰণে তোৰেই গাল আৰু পিঠি কান্দি পেলালে কন্দুৱাওকচোন কি কন্দুৱাওক অ ককাইদেউ ই আপোনাক চেলেঞ্জ কৰিছে বুইছে এ মুক দিয়ান চাই মুডু ঘটালি পেলাকচোন এজন মোৰ বছ হয় মোৰ মাই বাপ মোৰ মাই বাপক যদি টানকে কথা কওঁ নহয় কি কৰিবি হা কি কৰিবি মই টানকে কথা কম ন বছোন টানকে ঐ ইয়াতকেও টানকে ক'বলে অ বছ এডাল হতং আবুইছে ইয়াক চাকৰি পৰা খেদিবলে তোৰ ব্যৱস্থা মই কৰি আছো ঘৰৰ পৰা ওলাবলৈ তই ৰেডি থাক ভণ্টি এ ভণ্টি ভণ্টি তোৰ চাফা আৰু মই সোমালো যেতিয়া তোৰ এখন ঘৰত চাউল উকলি লওঁ বুজিছ এই তোৰ ছাতিটো এনেকৈ পেলাই দিলি যে তোকো মই চাফা কৰি দিম আধা ঘণ্টাৰ ভিতৰত এইটো মোক সুধিছা তুমি ঘৰৰ মানুহ তুমিহে খেয়াল ৰাখিব লাগে পেচেণ্টটো তুমি তুমি কৰি আছা যে আইও বেয়া নাপাবা তোমাৰ চাইজটো সৰু যে সৰু ল'ৰাৰ নিচিনা লাগিহে কৈছো অ হয় নেকি তাকে তেতিয়াহ'লে শচীন তেণ্ডুলকাৰক লগ পালে আপুনি দেখোন তই বুলি ক'ব হেই হেৰা এ তোমাৰ এই মগজ বোলা বস্তুটো নাইকিয়া কৰি পেলালা নেকি মই কি কৰিলো তেওঁ আমাৰ ঘৰত থাকিলে আমি দুটা ক'ত থাকিলোহেঁতেন অ সেইটো কথা ভবাই নাছিলো নহয় ইমান ঠাণ্ডা মুণ্ডাকে বহি আছে চাওকচোন ও গোবিন্দ দা বাহিৰা হাৱা লাগিলে বাহিৰা হাৱা লাগিলে এনেকে ঠাণ্ডা মুণ্ডাকে বহি নাথাকে উদ্ভণ্ডালি কৰিব হেৰ এই লাগে হেৰ তুমি মুম্বাইতে আছিলাতো এইবোৰ ইমান বিশ্বাস কৰা মই মোৰ বেটাৰ মুখ লগা ভাঙো নহয় জলকীয়াৰ একো গোন্ধই নোলায় ও গোবিন্দ দা এবাৰ মাতকচোন অ গোপাল কোনোবা আহিছে তোক মাতি আছে তোক মাতিছো মই গোপাল
তই মোক গোপাল বুলি মাত। গোপাল বুলি মাতো দেখ তই। মই তোক মৰমত ভকত বুলিও মাতো হেৰ। তেতিয়াহ'লে অই গোপাল হেই তোকহে গোপাল বুলি মাতো হেৰ। তুমি ঘৰৰ মানুহ, তুমিহে খেয়াল ৰাখিব লাগে পেচেণ্টটো। তুমি তুমি কৈ আছা যে আয়ো বেয়া নাপাবা, তোমাৰ চাইজটো সৰু যে সৰু ল'ৰা নিচিনা লাগিহে কৈছো। হয় নেকি? তাকে, তেতিয়াহ'লে শচীন তেণ্ডুলকাৰক লগ পালে আপুনি দেখোন তই বুলি ক'ব। হেই, যদি হাতত বেটখন নাথাকে কিয় হেৰ ছিক্স মাৰি দিব দেখোন হেৰ। দৰ্শকসকল, মই বৰ্তমান এতিয়া উপস্থিত আছো বৰ্ষাপাৰা ষ্টেডিয়ামত। আজি এখন গুৰুত্বপূৰ্ণ খেলত অংশগ্ৰহণ কৰিবলৈ আহিছে চেন্নাই ছুপাৰ কিংছ আৰু ৰাজস্থান ৰয়েলছে। আৰু তাতোতকৈ ডাঙৰ কথা, আমাৰ মাজত উপস্থিত আছে অসম সন্তান ৰিয়ান পৰাগ। আহক আমি পোনপটীয়াকৈ ৰিয়ান পৰাগৰ ওচৰলৈ যাবলৈ চেষ্টা কৰিছো। আপোনাক প্ৰথমে ধন্যবাদ জনাইছো, আপুনি ইমান ধুনীয়াকৈ অসমলৈ সুনাম কঢ়িয়াই আনিছে। আৰু আমি জানিবলৈ বিচাৰিম, আমি জানিবলৈ বিচাৰিম কেনেধৰণে আচলতে কিমান পৰ্যায়ত কষ্ট কৰাৰ পাছত তেখেতে ইমান এটা সুনাম কঢ়িয়াই আনিবলৈ সক্ষম হ'ল। আমি ৰিয়ান পৰাগৰ পৰা ডাইৰেক্ট জানিবলৈ চেষ্টা কৰিম কি কেনেকৈ আপুনি অনুশীলন কৰিছে। আপুনি আমাৰ অসমৰ গৌৰৱ। ৰিয়ান পৰাগে ক'ব লাগিব আপুনি ক্ৰিকেট খেলৰ কাৰণে কিমান কষ্ট কৰিছে। আৰু কৈছা দৰ্শকসকল, মাৰিছে মাৰিছে, মই কৈ যাম। গোবিন্দ বাপ বেয়াকে মাৰিছে, সাপক গাখীৰ খুৱাইছা? ক'তনো গাখীৰ, পানীহে দিছো। মানে নব, আপুনিও মই সাপ বুলি মানি ল'লে? নাই লোৱা। তেতিয়াহ'লে গাখীৰ নাই দিয়া পানী দিছো বুলি কিয় ক'লে? এখেতে গাখীৰ দিছো বুলি ভাবিছে যে। দাদাই গাখীৰ কাক খোৱা কথা কৈছিলে? তোমাক, মোক। তেতিয়াহ'লে সাপটো মই হ'লো নে নাই? আচ্ছা, আকৌ আচ্ছা, সাপ বুলি কোৱাটো কেনেকৈ আচ্ছা হ'ল বাৰু কওকচোন। তোমাৰ ভাগ্য ভাল যে সাপ বুলি কৈছো, শিয়াল বুলি যে নক'লো। দিয়ক দিয়ক ককাইদেউ, পৃথিৱীৰ সমস্ত জীৱ জন্তু মোৰ গাতা জাপি দিয়ক। আৰু পানী খাই হ'ল, ৰাস্তা লোৱা। এই ঘৰখনত মোৰ ভতিজা ল'ৰাটো আছে, মই কেনেকৈ ৰাস্তা লওঁ বাৰু কওকচোন। সেইটোতো হয়, ইমান দিনৰ মূৰত আহিছে, নহ'লে তুমিও থাকিছা। কি নবৌ, একে মনৰ কথাটো কৈ দিলে আৰু। এটা কাম কৰা হৰ, আদেশ কৰক ককাইদেউ। তুমি নহ'লে আমাক থাকিবলৈ দিয়া ৰুমটোতে থাকাগৈ। অ' বঢ়িয়া, তেতিয়াহ'লে মই কিবা কেইটামান খাই লাহেকৈ বিচনাত বাগৰ মাৰোগৈ। আৰু কথা কৈ কৈ যে ভাগৰ লাগি গৈছে আৰু। মই সেই জীয়াক মাতি আনোগৈ। ৰ'বা ৰ'ব, আকৌ জীয়াক কেলৈ মাতে বাৰু কওকচোন। এইকণতেহে মোৰ ঘৰ, ঘৰতে ৰেষ্ট লওঁগৈ ন। জীয়াক মাতিব নালাগে ককাইদেউ, মই ঘৰতে ৰেষ্ট লওঁ দেই। আহোঁ যোৱা, থকা হ'লে ভাল পালোহেঁতেন। একে মনৰ কথাটো ক'লে নবৌ। হেৰা, এই তোমাৰ এই মগজ বোলা বস্তুটো নাইকিয়া কৰি পেলালা নেকি? মই কি কৰিলোঁ? তেওঁ আমাৰ ঘৰত থাকিলে, আমি দুটা ক'ত থাকিলোহেঁতেন? সেইটো কথা ভবাই নাছিলোঁ নহয়। আজ যোৱাগে যোৱা হৰমোহন, যোৱা। নাই যাওঁৱেই আৰু। অনুব, এই মানে সাপলৈ থোৱা গাখীৰ আছে নেকি? সাপলৈ থোৱা গাখীৰ? মানে সেই সাপলৈ থোৱা গাখীৰৰ ভাগৰ মই চাহ একাপকে খাই গ'লোহেঁতেন আৰু। ৰ'বাচোন ৰ'বা, আছেনে নাই মই চাওঁ। একদম চুপচাপ থাকা, দৰ্শন নকৰিব এবাৰ। দিনক দিনে ৰাফ হৈ গৈ আছে কিন্তু। ইয়াক এটা কান্তলীয়া চৰ মাৰো, মাৰ। এই মাৰে চা, এইবিলাক নকৰিবি দেই বাবা। আৰে এইটো তোক আমি অপমান কৰাৰ তোৰ প্ৰতিশোধ। প্ৰতিশোধটো মোৰ ওপৰত তুলিলে যে তেনেকুৱাই। আজিৰ পৰা যেতিয়াই মই তোক বেয়া ব্যৱহাৰ কৰিম, তেতিয়াই তই তাক এটা চৰ মাৰি থৈ যাবি। তোৰ হাত মই পূৰা খোলা দিছোঁ।
মহাদেব, আজি বা তাতে যাবগে লাগিব লোৱা। তই এটা কাম কৰিবি, তই এইবিলাক কাপোৰ কানি চাপোৰ কানি যি আছে সেইবোৰ পেক কৰি ল'বি। সেইবোৰ চাবি, গামোচা টুথব্ৰাছ এইবিলাক থাকি যায়, ভালকৈ ভাবি বুজিছ? এটা কাম কৰিবি, লাঠিডালো ভৰাই ল'বি। তই এডাল নোসোমাই, এনে সৰু সৰু কৰি পেলালে মানে সোমাব চাগে ন? ঐ তই কিয় এনেকৈ চাই আছ? তোৰ প্ৰতি মোৰ সমবেদনা আছে ল'ৰা। তই এটা কাম কৰিবি, এই ভাতকেইটামান খাই যা, নহ'লে এই ৰাস্তাত আকৌ ভোক লাগিব, বুজিছ? বোলে ৰিয়েকশ্যন নিদিয়ে দেখোন হে, তই মানে নিজে বাহি খাবলৈ বেয়া পাইছ, মই বাহি দিম। আহ আহ অ বস, ইয়াক ভাতকেইটামান বাহি দিওঁ, ই যাবগৈ যে। নাযায়। অ কিয়? মহাদেৱ, তই বৰ কামৰ মানুহ। অ বস, আপুনি কান্দুলি মাছৰ নিচিনা পল্টি মাৰি দিলে যে। এই অ অ কওক, সেইখিনিলে যা। অ এইখিনি ন, কওক। ইয়াক এটা কান্দুলীয়া চৰ মাৰো, মাৰ। এই মহাদেৱ চা, এইবিলাক নকৰিবি দেই। আৰে এইটো তোক আমি অপমান কৰাৰ তোৰ প্ৰতিশোধ। প্ৰতিশোধটো মোৰ ওপৰত তুলিলে যে। তেনেকুৱাই, আজিৰ পৰা যেতিয়াই মই তোক বেয়া ব্যৱহাৰ কৰিম তেতিয়াই তই তাক এটা চৰ মাৰি থৈ যাবি। তোৰ হাত মই পূৰা খোলা দিছোঁ, তই চাবি মই অলপ ওলাই আহোঁ। হাতখন টান। অ মহাদেৱ চা, তয়ো কাম কৰি খাই থকা মানুহ হয় না, ময়ো কাম কৰি খোৱাই মানুহ। এটা কাম কৰোঁ বুজিছ, তই মই দুষ্টি বনি যাওঁ ন? দাদাই কিবা ভুল কৰিলে গালখন পাতি দিবলৈ সাজু থাকিবি। কিনো কামবিলাকত ফচিলোহি মই বে, যাওঁগে, মই কাম চাম নকৰোঁ। নেযাওঁ, ভাতকেইটাটো ইয়াতে খাবলৈ পাই আছোঁ। উফ।